পাখিটো আগৰ পৰা গৈছোঁ মই, দেউতাৰ বালাৰ পৰা আগৰ পৰাই আছিলে, কিন্তু আগত সেনেকুৱা চিষ্টেমত নাছিল, সেই ফ্ৰেম থকা বাক্সা এইটো নাছিলে আগতে। এতিয়া ঢোলত, এই কাঠৰ মানে গছৰ ঢোলত আলমাৰিত বাক্সাত সেনেকুৱা কিবা পোৱা আছিলোঁ আগতে, দহটামান বাক্সা আছিলে আগৰ পৰাই। তাৰপিছতে 3-4 বছৰ হ'ল এই বাক্সাটো বজাৰত কিনিব পাইছিলোঁ, কিছুমান বাক্সা কিনিছোঁ, কিছুমান বাক্সা এগ্ৰিকালচাৰৰ পৰা পাইছোঁ, সেনেকৈ বৰ্তমান 40 বাক্সা আছে, 40টা বাক্সত মৌ আছে। কিমান উৎপাদন হয়? উৎপাদন আপোনাৰ এটা বাক্সত ছিজনত মানে একবাৰত 4 কেজি পৰ্যন্ত ওলায়, মানে ছিজনত হ'ল আপোনাৰ 200 কেজি, মানে 2 কুইণ্টললৈকে উৎপাদন হয়। কি দাম বিক্ৰী কৰে আৰু ক'ত বিক্ৰী কৰে এইবিলাক? এইটো 700 টকাকৈ বিক্ৰী কৰি আছোঁ বৰ্তমান আমাৰ ইয়াৰ মৌটো, মানে এইটো তলৰ ভাটি অঞ্চলৰ মৌটো দাম কম বুলি শুনিছিলোঁ, ক'ৰবাৰ 400-500 টকা কেজিও পায় তাতে, কিন্তু সেইটো মৌ আৰু আমাৰ ইয়াৰে মৌটো বহুত ডিফাৰেঞ্চ। আমাৰটো মাল্টি মৌ বুলি কয়, এইটো কেতিয়াও মানে জমি নাযায়, গোটা মাৰি নাযায়, আৰু আমাৰটো ইয়াত 700 টকাকৈ বিক্ৰী হয় এই মৌটো। বছৰত কিমান পায় আপুনি? বছৰত মৌমাখিৰ পৰা 2 লাখৰ ওপৰত আছে মোৰ ইনকম মৌমাখিৰ পৰা। আৰু কেতিয়াবা মাখিও বিক্ৰী কৰোঁ মাজে মাজে, বাহিৰৰ পৰা অৰ্ডাৰ আহে। ক'ত ক'ত বিক্ৰী কৰে? এতিয়া গুৱাহাটীত এতিয়াও বৰ্তমান অৰ্ডাৰ আছে গুৱাহাটীত, আৰু বঙাইগাঁৱত অৰ্ডাৰ আছে। এই মৌটো ক'ত বিক্ৰী কৰে? মৌ জোলটো, ৰসটো ঘৰৰ পৰাই বিক্ৰী হৈ আছে, বাহিৰৰ পৰা মানে ফোন আহে, এতিয়া মই ফেচবুকত দি দিওঁ মৌটো ওলালি, এনেকৈ হ'লে কিছুমানে বাহিৰৰ পৰা ফোন আহে, এনেকুৱাকৈ দি আছে। লৈছিলনে আপুনি? মোৰ 3টো লৈছে প্ৰশিক্ষণ, 3টো প্ৰশিক্ষণ লৈছে, আৰু মোৰটো আগৰ পৰাই মানে এই ট্ৰেইনাৰে মানে কাম কৰি কৰি প্ৰেক্টিকেল মোৰ হৈছে, এতিয়া 2জন মিলিয়ে কৰি আছোঁ। কেতিয়াবা এগ্ৰিকালচাৰৰ পৰাই বাক্সাটো পাইছিলোঁ, কিন্তু কমকৈ পাইছিলোঁ, এতিয়া 1-2টাকৈ দিয়ে, 2-3বাৰ মানে 5-6টা বাক্সা এনেকুৱাকৈ দিছে, 2-4বাৰ মিলাই কিনে, কিন্তু বেছিকৈ যদি বাক্সা পালোঁ হয় তেতিয়া বেছিকৈ কৰিম বুলি ভাবিছিলোঁ মই। এতিয়া 40টা আছে, মানে 100-200 বাক্সা কৰা ভাব আছে, কিন্তু বাক্সাও মানে পোৱা নাই সুবিধা, সব কিনিব লাগে। মৌ পালনৰ জৰিয়তে স্বাৱলম্বী হ'ব পাৰি, একদম আৰামছে হ'ব লাগে, হ'ব পাৰি, গোটেই পৰিয়ালটো চলিব পাৰি, চলিব পাৰি। কলকে মানে গাঁৱৰ ল'ৰা যিজন কাম চাম নাই এনেকুৱা মানে ঘূৰি থকা ল'ৰাকেইটাক এই মৌমাখিৰ কাৰণে অলপমান ট্ৰেইনিং লয়, অলপ ট্ৰেইনিং লোৱাটো জৰুৰী আছে, কামটো শিকিব লাগিব, জানিব লাগিব, সেই বিষয়ে কামটো অলপমান শিকি মৌমাখিৰ কামটো কৰিবলৈ মই আহ্বান জনাওঁ সকলোকে, মানে ইয়াত কৰিব পাৰি সকলোৱে।